हेलो एवरीवन की खबर सकलोरे आशा करूँ सकलोरे ভাল सकलोके পোনপ্ৰথমে बहुत धन्यवाद मोर भिडिओবোৰ চোৱাৰ বাবে আৰু লাইক কমেন্ট সাবস্ক্ৰাইব কৰি যে আপোনালোকে মোক ইমান উৎসাহ দিছে নহয় বহুত ধন্যবাদ তাৰ বাবে একেবাৰে কম সংখ্যক লোকে মোৰ ভিডিওবোৰ চাইছে আৰু আদৰিও লৈছে একমাত্ৰ আপোনালোকৰ বাবে মই ভিডিওবোৰ লৈ আহিছো আৰু আপোনালোকৰ বাবে মই ভিডিওবোৰ বনাবলৈ উৎসাহ পাওঁ बहुत কষ্টও হয় জানেনে ভিডিও এটা বনাবৰ বাবে এডিট কৰিবৰ বাবে যেহেতু মোৰ এটা সৰু বেবিও আছে তাৰ লগতো লাগিব লাগে তাকো টাইম দিব লাগে ইফালে ঘৰৰ কাম কিমানটো জানেই সকলোৱে কিন্তু ভাল পাওঁ বাবে আৰু দুই এজনে আকলি লোৱাৰ বাবে আগবাঢ়ি আহিছো বহুত কথাও শুনাইছে চাগে প্ৰত্যেকৰ ক্ষেত্ৰতে হয় যেহেতু মই এগৰাকী বুৱাৰী সেইকাৰণে বহুত চাগে চান্সও পায় কথা শুনাবলৈ ইনচাল্টও কৰিছে কিন্তু মই জানো মই একো বেয়া ভিডিও বনাই আপোনালোকৰ আগলৈ আনা নাই বাৰু যি হওক কোৱালোকে কৈ থাকিব আপোনালোকে মোক কেনেদৰে সাপোৰ্ট কৰি গৈ থাকিলে মই নতুন ভিডিও লৈ আহি থাকিম আপোনালোকৰ আগলৈ আৰু নতুন ৰেচিপিও লৈ আহিম আৰু আজি আহকচোন ইমান ধুনীয়া এটা বতৰত বৰষুণৰ বতৰত মই কি বনালো চাওঁ প্ৰথমবাৰৰ বাবে আকৌ স্বাগতম জনাইছো আহকচোন আজি এটা মটন বিৰিয়ানীৰ ৰেচিপি লৈ আহিছো এতিয়া আমি মাটনখিনি ভালদৰে মেৰিনেট কৰি 45 মিনিটস মানৰ বাবে ৰেষ্ট কৰিব দিম এইখিনি সময়তে আমি বাকিখিনি যোগাৰ কৰি লওঁ এয়া মই পানীত অলপ ৰিফাইন দি দিলো তাৰ পাছতে গৰম মছলা যি থাকে নিমখো এড কৰিব ইয়াতে তেতিয়া চাউলবোৰ এটা হ'ব আৰু মই চাউলখিনি ধুই পেলাই কমেও আধা ঘণ্টামান তিয়াই থৈছিলো সাফা পানীত তেতিয়া চাউলবোৰ ধুনিয়া হয় আৰু চাউলটো 80% কুক হ'ব দিব এ চাউল মই চাউলটো ভালদৰে সিজাও নাই মানে ভিতৰত মজাটো থাকি গৈছে হে সময়তে মই এখিনি মাৰ কাঢ়ি দিম আৰু মই যিখিনি মছলা দিছিলো গোটা গৰম মছলা সেইখিনি অতৰাই দিছো আপোনালোকে কাপোৰত এটা টুপুলা বান্ধিও দিব পাৰে আৰু মই বিৰিয়ানীৰ ৰেচিপিটো একেবাৰে সিম্পল বনাইছো আৰু ঘৰত যি মছলা আছে মই সেইখিনি বনাব চেষ্টা কৰিছো আপোনালোকেও বনাই খাই চাবচোন এনেদৰে কাৰণ আমিতো দোকানত গৈ কিনি খুৱাই হয় তথাপিও ঘৰত কেতিয়াবা মানে কম মছলা দি খাব মন যায় ন আৰু সদায় যোৱাটো সম্ভৱও নহয় ইয়াতে আপোনালোকৰ মটন হওক বা চিকেন হওক যিয়ে নহওক ভালদৰে সিজাকে আপোনালোকে কুক কৰি ল'ব ইয়াত আমি মিহিকে কুটি পিয়াজ অলপ ভাজি লম আগতে এতিয়া হে মই পিয়াজখিনি এড কৰিছো ইয়াতে আলু ফ্ৰাই কৰি লৈছিলো আগতে সেই আলুখিনি ইয়াতে এড কৰি দিছো আৰু মেইন আপোনাৰ ম্যান্ডেটৰী হয় পদিনাও এড কৰিব ঘি অলপ এড কৰি দিব আপোনালোকে ফুড কালাৰ দিব পাৰে যদি আছে আপোনালোকৰ লগত পদিনাটো যিমান দিব পাৰে সিমান টেষ্ট উঠিব মোৰ তাত পদিনা গছজোপাত এতিয়া বৰষুণ পৰি থকা কাৰণে একেবাৰে কম আছিল সেইকাৰণে মই কম পৰিমাণে দিছো এতিয়া এইখিনি আমি ভালদৰে ঢাকি মানে বাহিৰৰ হাৱা নোসোমোৱাকে আপোনালোকৰ ওচৰত যি গধুৰ বস্তু থাকে তাকে দি দিব আৰু মাংসখিনি যেতিয়া ফুটিবলৈ আৰম্ভ কৰিব গেছটো বন্ধ কৰি দিব আৰু এইখিনি সিজাওতে আপোনালোকে মিডিয়াম টু লো ফ্লেমত দি পেলাই সিজাব
কমেও 15 মিনিটমান যিমানটো পানী থাকে সেই পানীটো শুহালৈকে যেতিয়া ফুটফুটকৈ ফুটা শব্দটো আহিব তেতিয়া আপোনালোকে বন্ধ কৰি দিব আৰু এয়া আমাৰ হৈ গ'ল বিৰিয়ানী এতিয়া আৰু খোৱাৰহে কথা মই ইয়াতে লগত ৰাইতা দিছোঁ আপোনালোকে ৰাইতাৰ ৰেচিপি লাগিলে জনাব কমেণ্টত আজিলৈ আহিছোঁ বাই বাই আকৌ লগ পাম আকৌ এটা নতুন ৰেচিপিৰ সৈতে